माय डियर व्यूअर्स एंड लर्नर्स वेलकम नमस्कार आज ये भिडिओ जुगे अष्टम श्रेणी गणित पाठ्यपुथिर चैप्टर 12 अनुशीलनी 12.2 क्वेश्चन नम्बर 1 और 2 समाधान कर बुझा दिया चेस्ट कर अनुशीलनी 12.2 क्वेश्चन नम्बर 1 तलर संख्याबूर प्रामाणिक रूप प्रकाश कर एक नम्बर आज 357000000 আমি এই সংখ্যাটো প্ৰামাণিক ৰূপত প্ৰকাশ কৰিব লাগে এক নম্বৰটো আছিলে 357000000 এই সংখ্যাটোক আমি প্ৰামাণিক ৰূপত প্ৰকাশ কৰিব লাগে একেবাৰে ইজি নিয়মটো হ'ল ইয়াত চাব লাগিব কেইটা অংক আছে 1, 2, 3, 4, 5, 6, 7, 8 তেনহলে আটটা অংক আছে তো আটৰ পৰা আমি এক বিয়োগ কৰি দিলে কিমান হ'ব সাত তাৰমানে দহৰ সূচকটো হ'ব সাত তাৰমানে যিমানটা অংক থাকে সংখ্যাটোৰ তাৰ পৰা এক কমাই দিব লাগে মানে এক বিয়োগ কৰি যিমান হ'ব সেইটোৱে হ'ব দহৰ সূচক বা ঘাত আমি এইদৰে কৰিব পাৰোঁ 3.57 লিখিলোঁ তো ইনটো কি হ'ব দহৰ সূচকটো কিমান হ'ব আমি অংক কেইটা পাইছিলোঁ 1, 2, 3, 4, 5, 6, 7, 8 আঠৰ পৰা এক বিয়োগ কৰিলে কিমান হ'ব সাত কি হ'ব সাত এইটো হ'ব আনচাৰ একেবাৰে ইজি প্ৰচেছটো দুই নম্বৰটো আগবাঢ়িলোঁ 7050300000 তো প্ৰথমে আমি কি কৰিম 7 পইণ্ট দি দিলোঁ 0503 ইনটু তাৰমানে এইপিনে যিটো থাকে তাৰ এটা অংকৰ পিছত দশমিক বিন্দু দিলোঁ তো এতিয়া দহৰ সূচকটো কি হ'ব একেবাৰে ইজি কথাটো হ'ল ইয়াত চাব লাগিব কেইটা অংক আছে এই সংখ্যাটোত 1, 2, 3, 4, 5, 6, 7, 8 নটা আছে তো এক বিয়োগ কৰিলে কিমান হ'ব আঠ তেনে দহৰ সূচকটো হ'ব 8 এইটো হ'ল একেবাৰে ইজি প্ৰচেছটো নাম্বাৰ 3 37800.35 ইয়াত আমি দেখিলোঁ পইণ্টটো কেইঘৰ আগত আহিব চাৰিঘৰ তাৰমানে আমি কি লিখিম 3.78000 ইনটু 10^4 কি হৈ যাব 4 এইটো হ'ব প্ৰামাণিক ৰূপ নাম্বাৰ 4 5362.8×10^6 তো প্ৰথম কামটো হ'ব আমাৰ দশমিকটো কেইটা অংকৰ আগত আহিলে তিনিটা তেনেহ'লে 10^3 আৰু 10^6 আছেই তো বেছটো একেই আছে আমি কি কৰিলোঁ পাৱাৰকেইটা যোগ কৰি দিলোঁ যোগ কৰাৰ পিছত আমাৰ কিমান হ'ব 9 হ'ব তাৰমানে 5.3628×10^9 হ'ব আনচাৰ পাঁচ নম্বৰটো আছিলে 4003.2×10^5 ইয়াত দেখিলোঁ আমি দশমিকটোতো ইয়াত আছে তেনেহ'লে আমি কেইটা অংকৰ আগত আনিব লাগিব 1, 2, 3 তিনিটা অংকৰ আগত আনিব লাগিব তিনিটা অংকত আগত যদি আমি বহাওঁ দশমিকটো তেতিয়াহ'লে আমি ইয়াত কিমান দিব লাগিব 10^3 কাৰণ তিনিটা অংকৰ আগত আহিছে কাৰণ 10^3 তিনি হ'ব ইনটো আৰু 10^5 আছেই এতিয়া আমি কি কৰিম 4.003 দেখিলোঁ তো ইয়াত দেখিলে বেছটো একেই আছে 10 আছে ইয়াতো 10 আছে তেনেহ'লে আমি কি কৰিব পাৰোঁ সূচককেইটা যোগ কৰিব পাৰোঁ তোমাৰ 10ৰ সূচক 3+5 কৰিলে কিমান হ'ব 8 হ'ব তুমি কিমান পালোঁ 8 তাৰমানে এনচাৰটো হ'ব 4.0032×10^8 দুই নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা এক নম্বৰটো আছে 0.00000382 ইয়াৰ এক নম্বৰটো আছে 0.00000000382 আমি কিদৰে কৰিম এতিয়া ইয়াত আমি দেখিলোঁ দশমিকটো 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 অংকৰ আগত আছে আমি যদি এইদৰে লিখোঁ 3.0
8 2 তেনহলে তলত কি হব একৰ পিছত কেটা জিৰো হব দশমিকটো কি ঘৰ কৈছে আমি এপিনে সোফাল লৈ যাম 1 2 3 4 5 6 7 8 তেনে কি হব 10^8 হব তাৰমানে 3.82 এইটো ডিভাইডাৰ আছে পূৰণ কি হৈ যাব 10^ পাৱাৰ কি যাব মাইনাছ হৈ যাব এটা এনচাৰ ধনুমটলে আগবাঢ়িলোঁ 0.00000009057 একেবাৰে ইজি নিয়মটো হ'ল আমি যদি এইপিনে দশমী অফিচৰ পৰা এইফালৰ পৰা যদি আমি 1 2 যাওঁ 1 2 3 4 5 6 7 8 তাৰপিছত দশমীটো পৰিব তাৰমানে আমি যদি এইদৰে লিখোঁ 9.057 তো তলত কি হ'ব 10ৰ পিছত কেইটা জিৰো হ'ব 8টা 1 2 3 4 5 6 7 8 তাৰমানে 1ৰ পিছত 8টা জিৰো হ'ল তাৰমানে কি 9.057 তাৰমানে কি হ'ল 10ৰ সূচকটো কিমান হ'ল 8 তো সমান কিমান হ'ব 9.057 হৰণত আছে ওপৰত গ'লে কি হ'ব 10^-8 এইটো হ'ব আনচাৰ তিনি নম্বৰটোলৈ আগবাঢ়িলোঁ তিনি নম্বৰটো কি আছে 0.000756 এতিয়া আমি ইয়াত দেখিলোঁ আমি ইয়াত দেখোঁ দশমিকটো ইয়াত আছে তেনেহ'লে কেইটা অংক যাব 1 2 3 4 5 6 তাৰমানে ইয়াত আহিব তাৰমানে আমি কি লিখিব পাৰোঁ 7.56 লিখিলোঁ আৰু ওৱানৰ পিছত কেইটা শূন্য হ'ব হৰণ হৈ গ'ল যে ছটা এই 6 লৈকে আহিছে 6টা শূন্য দিলোঁ তাৰমানে 7.56 ইয়াত কেইটা জিৰো আছে 6টা তাৰমানে 10ৰ পাৱাৰটো কিমান হ'ব বা সূচকটো 6 তাৰমানে আমি লিখিব পাৰোঁ 7.56 যিহেতু হৰণত আছে তেনেহ'লে ওপৰত পূৰণ হৈ গ'লে পাৱাৰটো কি হৈ যাব মাইনাছ হৈ যাব চাৰি নম্বৰটো আমি কিদৰে কৰিলোঁ ইয়াত আছে 0.00023 × 10^-2 প্ৰথমে কি কৰিব লাগিব আমি দশমিক বিন্দুৰ পাছৰ পৰা আমি 1 2 3 4লৈকে দিলোঁ কিন্তু ইয়াত দশমিকটো হ'ব তাৰমানে 2.3 তেনেহ'লে তলত একৰ পিছত কেইটা জিৰো হ'ব 4টা দিলোঁ 10^-2 আছেই এতিয়া 2.3 ইয়াত 10ৰ সূচকটো কিমান হ'ব যেতিয়া 4টা আছে অন্য 4 হ'ব 10^-2 2.3 ইনটু এতিয়া এইটোতো হৰণত আছে ওপৰত গৈ লাগিব এইটো প্লাছ আছে না চাইনটো মাইনাছ হৈ যাব 10^-2 আছেই এতিয়া 2.3 ইনটু এইটো সূচকটো ইয়াত আছে -4 ইয়াত আছে -2 তাৰ বেছটোতো একে আছে তে 10 লিখিলোঁ তো ইয়াত পূৰণ যেতিয়া আছে তেতিয়া আমিতো সূচকৰ ভিতৰতো জানোৱে কি হ'ব প্লাছ হ'ব তাৰপৰা -4 প্লাছ ইয়াত কি আছে -2 এতিয়া কি হ'ব 2.3 × 10 -4 ± -2 তাৰমানে কিমান হ'ব 2.3 × 10^4 আগতে মাইনাছ আছে 2ৰ আগতে মাইনাছ আছে তাৰমানে মাইনাছ মাইনাছ প্লাছ কিন্তু চাইনটো -6 হ'ব এইটো হ'ব আনচাৰ এতিয়া আমি 5 নম্বৰটোলৈ আগবাঢ়িলোঁ 0.000314 × 10^-3 এইটো একেবাৰে ইজিতে কৰি দিম তো প্ৰথমে আমি কি লিখিম ইয়াত আমি 1 2 3 4 হৈ আহিব বা আমি 1 2 লিখিলোঁ 1 2 3 4 তেনেহ'লে কি হ'ব 3.14 লিখিলোঁ আৰু তলত একৰ পিছত কেইটা জিৰো হ'ব 4টা 1 2 3 4 × 10^-8 আমাক দিয়া আছে তাৰপিছত কি হ'ব 3.14 এইটো 10ৰ সূচকটো কিমান হ'ব যিহেতু 4টা শূন্য আছে 4 × 10^-3 3.14 × এইটোতো প্লাছ আছে এইটো হৰণত আছে পূৰণত ওপৰত গ'লে কি হ'ব -4 হৈ গ'ল তেনেহ'লে কি হ'ব 3.14 × ইয়াৰ যিহেতু পূৰণ আছে পাৱাৰকেইটা প্লাছ হ'ব -4 প্লাছ -3
কি হব থ্রি পয়েন্ট ওয়ান ফোর ইন্টু টেন টু দি পাওয়ার মাইনাস ফোর আর মাইনাস থ্রি প্লাস করে দিব মাইনাস সেভেন, এটা হবো আনসার। থ্যাংকস ফর ওয়াচিং। আজি আমি 12.2 কোশ্চন নম্বর ওয়ান আর টু সমাধান করে বুঝার চেষ্টা করা হল। ইয়ার পরবর্তী ভিডিওত কোশ্চন নম্বর থ্রির পর বুঝাবলে চেষ্টা করা হব। থ্যাংক ইউ সো মাছ।